গ্ৰীটিংছ অৰ্থাৎ অভিবাদন হৈছে এজন মানুহক শুভকামনা দিয়া কাৰ্য। আমি আটায়ে অভিবাদিত হোৱাটো বিচাৰোঁ। আকৌ এই অভিবাদনে একোটা সাধাৰণ মুহূৰ্তকো এক স্মৰণীয় মুহূৰ্ত কৰি তুলিব পাৰে। গতিকে কোনো ভাষা শিকাৰ এটা প্ৰয়োজনীয় অংশ হৈছে আনক কেনেকৈ অভিবাদন কৰিব লাগে সেয়া জনাটো, তাকো সেই ভাষাটোৰ মাধ্যমেৰে। কাৰণ ভাষা বেলেগ বেলেগ হ'লেও মনৰ ভাৱ একেই থাকে। গতিকে আহক ইংৰাজীত কিছুমান অভিবাদন শিকোঁ আৰু ইয়াক ব্যৱহাৰ কৰাৰ চেষ্টা কৰোঁ। ইংৰাজীত ব্যৱহৃত কিছুমান সাধাৰণ গ্ৰীটিংছ। গুড মৰ্ণিং অৰ্থাৎ সুপ্ৰভাত। গুড আফটাৰনুন অৰ্থাৎ শুভ দুপৰীয়া। গুড ইভিনিং অৰ্থাৎ শুভ সন্ধ্যা। গুড নাইট অৰ্থাৎ শুভৰাত্রি। গুড উইজেছ অৰ্থাৎ শুভকামনা। বেষ্ট উইজেছ অৰ্থাৎ শুভকামনা। কিছুমান বিশেষ আয়োজনৰ বাবে ব্যৱহৃত গ্ৰীটিংছ। বিহু গ্ৰীটিংছ অৰ্থাৎ বিহুৰ শুভকামনা বা বিহুৰ শুভেচ্ছা। উইছ ইউ হেপী বিহু অৰ্থাৎ বিহু আপোনাৰ বাবে শুভ হওক। অল দ্য গুড উইজেছ ফৰ এ ভেৰি হেপী নিউ ইয়েৰ অৰ্থাৎ নতুন বছৰটো মংগলময় হোৱাৰ অশেষ শুভেচ্ছা। উইছ ইউ এ হেপী নিউ ইয়েৰ অৰ্থাৎ নতুন বছৰটো শুভ হওক। নিউ ইয়েৰ গ্ৰীটিংছ অৰ্থাৎ নতুন বছৰৰ অভিনন্দন। মেনি মেনি হেপী ৰিটাৰ্ণছ অফ দ্য ডে অৰ্থাৎ এই শুভ দিন পুনৰ ঘূৰি আহক। কংগ্ৰেচুলেশ্যনছ অন ইয়াৰ ছাকচেছ অৰ্থাৎ তোমাৰ বা আপোনাৰ সফলতাৰ বাবে অভিনন্দন। কংগ্ৰেচুলেশ্যনছ অন ইয়াৰ ৱেডিং অৰ্থাৎ তোমাৰ বা আপোনাৰ বিয়াৰ বাবে ওলগ জনালোঁ। উইছ ইউ এ হেপী বাৰ্থডে অৰ্থাৎ জন্মদিনৰ শুভকামনা। হেপী দীপাৱলী অৰ্থাৎ দেৱালীৰ শুভকামনা। মেৰি খ্ৰীষ্টমাছ অৰ্থাৎ খ্ৰীষ্টমাছৰ শুভকামনা। উইছ ইউ অল দ্য বেষ্ট অৰ্থাৎ সফলতাৰ বাবে শুভেচ্ছা। হাৰ্টেষ্ট কংগ্ৰেচুলেশ্যনছ অৰ্থাৎ হিয়া ভৰা অভিনন্দন। আজিলৈ ইমানেই। ভিডিঅ'টো কেনেকুৱা লাগিলে তলত কমেণ্ট কৰি জনাব আৰু এনেধৰণৰ ভিডিঅ' চাই থাকিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। থেংক ইউ।